হয় এবিধ মিঠা আৰু সোৱাদযুক্ত যি বালিজানা বেঙেনা গোৱালপাৰা জিলাৰ আগিয়াৰ নিকটৱৰ্তী যি ডালক অঞ্চলৰ এজন যুৱ খেতিয়ক গোপীমোহন ৰয় আৰু গোপীমোহন ৰয়ে প্ৰায় দুই বিঘা মাটিত যি বালিজানা বেঙেনা খেতি কৰিছে আৰু এই বালিজানা বেঙেনা অতি মিঠা বুলি জ জানিব পৰা গৈছে আৰু এই বালিজানা বেঙেনাসমূহ গোৱালপাৰা জিলাৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা লোক আহি পেলাই এই গোপীমোহন ৰয়ৰ খেতিপথাৰৰ পৰা ক্ৰয় কৰি লৈ যায় নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ যি গোৱালপাৰা জিলাৰ আগিয়াৰ নিকটৱৰ্তী দালক অঞ্চলৰ যি গোপীমোহন ৰয়ৰ যি খে খেতিপথাৰৰ পৰা দেখুৱাই আছোঁ আৰু এই বালিজানা বেঙেনাবিদ কিন্তু এই গোপীমোহন ৰয়ে প্ৰতি বছৰে তেখেতে এই শীতৰ সময়ত এনেধৰণৰ যি সোৱাদযুক্ত বালিজানা বেঙেনাবিদ কৰে মোৰ লগত যি গোপীমোহন ৰয় আছে তেখেতৰ পোনে পোনে কথা পাতিব বিচাৰে দাদা অকণমান আগুৱাই আহিলে ভাল পাম অকণমান আগুৱাই আহিব আপোনাৰ নামটো মোৰ নমস্কাৰ মোৰ নাম গোপীমোহন ৰায় গাঁও ডালক কিমান বিঘা মাটিত কৰিছে বেঙেনা খেতিটো মই এইবাৰ দুই বিঘা কৰিলোঁ চৈধ্যশ গছ আছে ইয়াত বালিজানা বেঙেনা বুলি ক'লে এটা কিন্তু সোৱাদ আছে কি ক'ব কেনেকুৱা কওকচোন আপুনি খুব কোমল মানে সোৱাদে মিঠা হয় ভিতৰত গুটিটো নাথাকে বিশেষত্ব সেইটো হয় ছালখন বহুত পাতল সেইটোৱে আৰু বহুত মিঠা লাগে খাই আৰু এই আপোনাৰ বালিজানা বেঙেনা জানিব পাৰিছোঁ জুবিন গাৰ্গ কৃষিমন্ত্ৰী অতুল বৰা বিভিন্ন ঠাইৰ পৰা এনেকুৱা লোক আহি পেলাই লৈ যায় কি ক'ব আপুনি অতুল বৰাক দিব গৈছিল নে কে আহি অঁ অতুল বৰা ছাৰক লগ পালোঁ মই গুৱাহাটীত লগ পালোঁ হৰ্টিকেশ্বত যিহেতু হ'ল নহয় যোৱা ষোল্ল তাৰিখে হ'লে তাতে লগ পাই কেনে দিলোঁ জুবিন গাৰ্গটো মাজে মাজে লগ পাই দি দিব লগা হয় আৰু ডক্টৰ সমুজল কোঁৱৰ ভট্টাচাৰ্য আমাৰ ডি চি ছাৰতে সেইদিনাখন প্ৰগ্ৰাম পাতি ল'লে আৰু সেইদিনাখন আহি খাই গ'ল চাই গ'ল সেনেকুৱা আৰু জুবিন গাৰ্গে কি কৈছে আপোনাৰ তেখেতক দিয়ে থাকে কি কেনেকুৱা সোৱাদ কেনেকুৱা বুলি এই কৈছে এইটো অসম বিখ্যাত বুলি এই কৰি থাকা আমাৰ মানে অসমীয়া মানুহ কৰিব লাগে এনেকৈ আৰু জুবুলি বাইদেউ কেনে ক'লে এই গপী কি কৰি যায় এইবিলাক ধুনীয়া কাম কৰি থাকিবা কৰি থাকিবা আমি আছোঁ এনেকৈ ক'লে আৰু দিয়ে কেনেকুৱা লাগিছে আপোনাৰ ডালকৰ বালিজানা বেঙেনা জুবিন গাৰ্গে খাল কৃষিমন্ত্ৰী অতুল বৰাই খালে কি কেনেকুৱা লাগিছে আপোনাৰ ভাল লাগিছে এইটো আৰু মোৰ হাতৰ বস্তু মই বনোৱা বস্তু যে ইমান ডাঙৰ মানুহক খুৱাব পাৰিছোঁ এতিয়া নিজৰো এটা ভাল লাগে আৰু সেয়াই আৰু কিমান বছৰৰ পৰা আপুনি এতিয়া ঊনৈছ বছৰ হ'লে ঊনৈছ বছৰমান কৰি হ'লে আৰু কৰি থাকে দাম কেনেকুৱা দাদা এই বেঙেনাখিনিত দাম দেৰশ ফাৰ্ষ্টৰ পৰা বিক্ৰী আছোঁ এতিয়াও ডেৰশে বিক্ৰী আছোঁ মানে ডেৰশকৈ পাৰ কিলো বিক্ৰী হৈ আছে আৰু বিশেষত্ব কি ইয়াৰ পৰা মানে বিক্ৰী হয় কোনো বজাৰো নিব নালাগে খেতিপথাৰৰ পৰাই বিক্ৰী হয় মানে আপুনি বালিজানা বেঙেনাৰ বাহিৰা বেলেগ কিবা খেতি কৰে নেকি এনেকুৱা হয় গোটেই ছিজনটো পাচলি খেতি কৰোঁ দেখিছে আপোনালোকে বিলাহী আছে ধুনীয়া বিলাহী এইটো এইটো বিলাহী ত্ৰিছ দিনলৈকে লাষ্টিং হয় আৰু বহুত টাইট হয় আৰু আমাৰ জাতিলেও আছে কবিবিলাকতো দেখিছে আছে জলকীয়া লাই ভেন্দিলাক আছে আপুনি এই যে খেতি কৰি আছে যিখিনি আপোনাৰ উপাৰ্গ কষ্ট বা যিখিনি খৰচ হয় সেই উপাৰ্জনখিনি আপুনি পাই নহয় যিখিনি কষ্টৰ ফলটো আপুনি পায় নহয় অঁ পাওঁ পাওঁ ধুনীয়া মানে কৰিলে কৰি থাকিলে মানে ভাল এটা মানে কৰিলে এনাৰ্জিও পোৱা যায় আৰু পইচাটো বাঢ়ি থকা যায় মোৰ কেলকুলেশ্যন মতে মানে এক টকা খৰচ কৰিলে আঠ টকামান পোৱা যায় মানে সাত টকামান বেনিফিট হয় যদি এক লাখ খৰচ কৰা হয় তেতিয়াহ'লে আঠ লাখ মান আহে মানে সেনেকুৱা গোটেই ছিজনটো খুব মিঠা নেকি বেঙেনাটো বহুত সোৱাদি আপুনি আজি খাবচোন কেনেকুৱা লাগে আপোনাক দিম বাৰু নিশ্চয় ক'ব লাগিব যি গোপী মহন্তয়ৰ এক প্ৰশংসনীয় পদক্ষেপ বুলি ক'ব লাগিব চাকৰিৰ পিছত নজৰি তেখেতধৰণৰ ঘৰৰ ওচৰতে তেখেতৰ যি খেতিপথাৰ দুই বিঘা মাটিত তেখেত তেনেধৰণৰ যি শীতকালীন বিভিন্ন ধৰণৰ খেতি কৰিছে আৰু অতি সোৱাদযুক্ত খেতি বুলি ক'ব লাগিব যি বালিজানা বেঙেনা আৰু এই বালিজানা বেঙেনা যে ইতিমধ্যে যি কৃষিমন্ত্ৰী অতুল বৰাই তেখেতৰ এই বালিজানা বেঙেনাৰ ইতিমধ্যে সোৱাদ লৈছে আৰু জুবিন গাৰ্গ জুবিন গাৰ্গক ইয়াৰ সোৱাদ লোৱা বুলি যি গোপী মহন্তই ইতিমধ্যে জানিব পাৰিছে আৰু ইয়াৰ পাৰ কিলো কিলোত ইয়াৰ ডেৰশ টকা বুলি জানিব পৰা গৈছে যি গোপী মহন্দ্ৰয়ৰ যি বালিজানা বেঙেনা আৰু এই বালিজানা বেঙেনাসমূহ গোপী মহনে বজাৰত লৈ বিকিব নালাগে তেখেতৰ যি বাৰী যেখেতৰ যি খেতিপথাৰ এই খেতিপথাৰতে পুৱাৰ ভাগত ইয়াত ভিৰ কৰিহি বহু লোক আমি দেখুৱাই আছোঁ গোপী মহন্তয়ৰ যি বালিজানা বেঙেনা খেতিৰ পৰা দেখুৱাই আছোঁ অতি সোৱাদ আৰু মিঠা বুলি ক'ব লাগিব বালিজানা বেঙেনা আৰু পুনৰ কৈছোঁ অতি মিঠা আৰু সোৱাদযুক্ত ফল যি বালিজানা বেঙেনা আৰু আমি দেখুৱালোঁ গোৱালপাৰা জিলাৰ আগিয়াৰ নিকটৱৰ্তী যি দালক অঞ্চলৰ পৰা দেখুৱালোঁ যি গোপী মহন্তয় গোপী মহন্তয়ে প্ৰায় দুই বিঘা মাটিত তেখেতে এনেধৰণৰ যি বালিজানা বেঙেনা খেতি কৰিছে আৰু এই বালিজনা বে বেঙেনাসমূহ গোৱালপাৰা জিলাৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা লগ আহি পেলাই ক্ৰয় ক্ৰয় কৰি পেলাই ভিৰ কৰা পৰিলক্ষিত হয়